ক্ৰিয়াক লৈ সপোন দেখা এজাক যুৱক যুৱতীৰ অনুশীলনৰে এতিয়া প্ৰাণ চঞ্চলা হৈ পৰিছে কলিয়াবৰ নাগ শংকৰস্থিত প্ৰিয় গ্ৰাম্য ক্ৰীড়াংগনৰ পোনে পোনে দৃশ্য দেখুৱাইছোঁ। এয়া ষ্টেডিয়ামত এই মুহূৰ্তত এইসকল যুৱতীয়ে ফুটবল সমান্তৰালকৈ ভলীবলৰ প্ৰশিক্ষণ লৈ আছে আৰু যিহেতু জিলা ভিত্তিত ফুটবল ভলীবল প্ৰতিযোগিতা হ'ব তাত অংশগ্ৰহণৰ বাবেই কলিয়াবৰ জিলা ক্ৰীড়া সন্থাৰ তৰফৰ পৰা এনেদৰে তেওঁলোকক প্ৰশিক্ষণ দি থকা হৈছে আৰু নাগ শংকৰস্থিত ডাক্তৰ টি অ গ্ৰাম্য ক্ৰীড়াংগনত এনেদৰে বিগত প্ৰায় 10 দিন ধৰি এইদৰে অনুশীলন অব্যাহত আছে আৰু এই ফুটবলৰ লগতে সমান্তৰালকৈ ইয়াত ভলীবলৰো প্ৰশিক্ষণ দি থকা হৈছে কিয়নো এই ক্ৰীড়াংগনৰ পৰাই এইসকল যুৱক যুৱতীয়ে জিলা পৰ্যায়ত খেলিবলৈ যাব আৰু এই ক্ৰীড়াংগনৰ অনুশীলনস্থলীৰ পৰাই প্ৰতি বছৰে জিলা আৰু ৰাজ্যিক পৰ্যায়ত খেল খেলিবলৈ এই যুৱতীসকল বা খেলুৱৈসকল আগবাঢ়ি গৈছে আৰু এই সম্ভাৱনা সম্পন্ন খেলুৱৈসকলক উৎসাহিত কৰাৰ উদ্দেশ্যে কলিয়াবৰ জিলা ক্ৰীড়া সন্থাই এই পদক্ষেপ লৈছে আৰু এওঁলোকক এই যুৱতীসকলক বা এই খেলুৱৈসকলক এনেদৰে দৈনিক প্ৰশিক্ষণ দি আছে আৰু বিগত 10 দিন ধৰি প্ৰশিক্ষণ চলি আছে এইসকল যুৱক যুৱতী আৰু ইয়াত কলিয়াবৰ জিলা ক্ৰীড়া সন্থাৰ বিষয়ববীয়া আছে আমি তেওঁলোকৰ পৰা কিছু মতামত ল'ম যিহেতু আপোনালোকৰ ইয়াত অনুশীলন চলি আছে কেতিয়াৰ পৰা চলি আছে কি কি ধৰণে চলি আছে কি কি খেলুৱৈ হয় জিলা ক্ৰীড়া সন্থা কলিয়াবৰ উদ্যোগত ইতিমধ্যে যোৱা 1 জুলাই তাৰিখৰ পৰাই আমাৰ ইয়াত প্ৰশিক্ষণ চলি আছে। প্ৰথমতে আমি এথলেটিক্সৰ প্ৰশিক্ষণ দিলোঁ যোৱা 15 দিন ধৰি, তাৰপিছত আজি 15 দিন ধৰি আমি ফুটবল আৰু ভলীবলৰ প্ৰশিক্ষণ দি আছোঁ। বিশেষকৈ আমি ইয়াতে আমি ছোৱালীবিলাকৰ কাৰণে আমি বিশেষ ব্যৱস্থা কৰিছোঁ প্ৰশিক্ষণৰ। কলিয়াবৰ ভিতৰুৱা অঞ্চলত যথেষ্ট আমাৰ জনজাতি ছোৱালীসকল আছে বা লোকসকল আছে, তেওঁলোকে যথেষ্ট প্ৰতিভাৱান কিন্তু সা সুবিধাৰ অভাৱত তেওঁলোকে হয়তো নিজৰ প্ৰতিভা প্ৰকাশ কৰিব পৰা নাছিলে, কিন্তু আমি যোৱা বছৰৰ পৰাই চেষ্টা চলাই আছোঁ যাতে সেই প্ৰতিভাখিনি উলিয়াই আনি আমি যাতে জিলা পৰ্যায়ৰ লগতে ৰাষ্ট্ৰীয় ৰাজ্যিক পৰ্যায়ত আমি তেওঁলোকৰ প্ৰতিভাখিনি প্ৰকাশ কৰি যাতে খেলাৰ এটা সুবিধা কৰি দিব পাৰোঁ আৰু নিজকে যাতে ৰাজ্যিক তথা ৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁলোকে প্ৰতিষ্ঠা কৰিব পাৰে তাৰ কাৰণে আমি প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছোঁ। প্ৰশিক্ষক আমি গুৱাহাটীৰ পৰা আনিছোঁ, নগাঁৱৰ পৰা আনিছোঁ, ধেমাজি লখিমপুৰৰ পৰা আনিছোঁ। ইতিমধ্যে আমি আমাৰ ফুটবলৰ বিশেষকৈ গণেশ ডেকা, তেওঁ আজি যোৱা নগাঁৱৰ তেওঁ প্ৰশিক্ষক, আমি 4 বছৰ ধৰি ইতিমধ্যে আমি তেওঁ প্ৰশিক্ষণ দি আছে আমাৰ কলিয়াবৰ ল'ৰা ছোৱালীবিলাকক। এই